হে মোৰ পৰম শ্ৰদ্ধাৰ, আজি এই কৈলাশ ধাম সদৃশ এই পুণ্য স্থানত সমবেত হোৱা সাধুগুৰু বৈষ্ণৱ ভকত ভকতনী যুৱক বন্ধু সমস্ত, আমাৰ দৰে ভকতি দৰিদ্ৰৰ এই লোকসকলক আপোনাৰ শুভে আমন্ত্ৰণ কৰি আনি যিকণ প্ৰভু ভগৱন্তৰ গুণানুচৰিত্ৰ কীৰ্তন কৰিবৰ কাৰণে এইখন আসনত আগবঢ়ালে, এইখন আসনৰ যোগ্য আমি একেবাৰে নহওঁ, তথাপিতো আপোনাৰ সবৰ আশীষ শিৰত লৈ আমি সামান্যভাৱে ভগৱন্তৰ গুণানুকীৰ্তন শ্ৰৱণ কীৰ্তন কৰিম বুলি মনস্থ কৰিছোঁ। ইয়াতে যদি হয় শত সহস্ৰ অপৰাধ যদি হয় হোৱাটো স্বাভাৱিক, আপোনাৰ সবে যাতে দাসৰ দাস বুলি চৰণ তলত ঠাই দিয়ে। কৃষ্ণ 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 ঔম স্বতুমং স্বস্তং শান্তং ভূমাতীতং নিৰঞ্জনং বিন্দু নাদং কলাতীতং তস্মৈ শ্রীগুরুই নমো। এ রাম কটু বেলা গাহে সে গো পাই জল পাছে বলো যত
গজেন্দ্ৰ উৎসাহ সকতি ইন্দিয়ৰ আদি ঘকালে সকলে বিনাশ ভ স্থল সৰজন্তু জল পাই গাহে আৰু তাতে টানি নেই অমহাদুখে গজ জল সে পারি এরাম সেতু জলে সর মহাগ্রাহ তার কিছু জানা নাহি গুৰুসকল, এই লেচাই ফাকি আপোনালোকৰ ওচৰত অৱগত কৰিব বিচাৰিছোঁ। যেতিয়া গজ মানে হৈছে হাতী, হাতীটো যেতিয়া মানে কি হৈছে পাণৰ সংকট হৈছে, জীৱ যেতিয়া উই উই যাওঁ অৱস্থা হৈছে, তেনেকুৱা সময়ত মানে কি কৈছে যতো দেহ মানে পৰবৈশ্য হৈ ৰইল। তাৰমানে হাতীয়ে নিজকে মই বলৱান এই কথাটো নিজকে ভাবি আছে, মোৰ সমান বল পৃথিৱীত নাই, হয়নে বাৰু? আমি সকলোৱে নিজকে এটা এটা হাতী নহয়নে বাৰু? মোৰ সমান কোনোবা আছে নেকি, মোক পাৰিব নেকি? এই এটা মানে আমাৰ হাতী। তাৰপিছত মানে কি কৈছে, যাত চিৰকালে আত্মা বিমুখনো নপাৰিয়া গুণে মনে মুনি কৃষ্ণৰ কৃপাত আছে এই পুথি ভৰিল। তেতিয়া সংকট অৱস্থাত গৈ পেলাই গজেন্দ্ৰ কি হৈছে গো পৰবৈশ্য হৈ থকা কথাটো স্বীকাৰ কৰিলে। তাৰপিছত চিন্তন কৰিলে মনে মনে যে কৃষ্ণই যদি কৃপা নকয় কৃষ্ণ বিনে আৰু মোৰ গতি নাই। তাৰপিছত কি কয় ক'ব এতিয়া, নম আতু জ্ঞাতি মূৰ গজ জত
দুখিনী করিনী কইত আর নপারিব বলে নিজ গার ও বিধির বিপাকে এতিয়া গুৰুসকল ইয়াত গজেন্দ্ৰ স্বীকাৰ কৰিছে বিধি বিপাকত মোৰ গাহৰ পৰা মোৰ নিজৰ বলে মই যত্ন কৰিও উদ্ধাৰ হ'ব পৰা নাই, হে প্ৰভু তুমি মোক কিবা এটা কৰা এই বুলি পেলাই আজি গজেন্দ্ৰই মানে নিবেদন কৰিছে কাৰ ওচৰত, প্ৰভু ভগৱন্ত কৃষ্ণৰ ওচৰত। এ রাম এটা জানিলু আনলু মুকুট করন্তা নাহি মুক কিন্তু ভগবন্ত ব্রহ্মা হরে যাক করে সেব সবারু আসু দে চরণে পখিলু মই পরানে। এতিয়া গুরুসকল কৈছে যাক নেকি ব্রহ্মাহরে আদি করে 33 কোটি দেবতায় আপনা আশ্রয় করে চলিছে, গতি আপনার চরণতে মই শরণ ললু। আর কৈছে পতিত পাবন বিনে বলে কৈছে, প্রভু ভগবন্ত নাম এটা পতিত পাবন, তেও বিনে তারমানে নিয়ন্ত্রণ করা গৰাকী কোনো নাই। এই কথাটো আজি গাহৰ মানে কি অহংকারটো নাইকিয়া হল, যেতিয়া তেও নিজের বলে যেতিয়া কর্মখিনি কৰিব নোৱাৰা হল তেতিয়া মানে কি প্রভু ভগবন্তর ওচর শরণাপন্ন হয়েছে। তেও নিজকে স্বীকার কৈছে যে মোৰ গা বলেও মই মানে সেই উদ্ধার নাপালো, এতিয়া আপোনাৰ বাহিৰে আৰু নিয়ন্ত্রণ করা গৰাকী নাই। প্রকৃতি পুরুষ দুই নিয়ন্ত্রণ মাধব সমস্তরে আত্মা হরি পরম বান্ধব, আত্মারূপে প্রভু ভগবন্ত গজন উড়ন ভ্রমণ এনেকে চাইমুঠি জীব আছে। এই চাইমুঠি জীবক সৃজন পালন সংহারণ এই গোটেই কার্যখিনি নিয়ন্ত্রণ মাধব, মানে মাধব মানে কি মা মানে হচ্ছে পৃথিবী, মা মানে হচ্ছে ধরিত্রী মাতা, হয়নে বা মা মানে হচ্ছে মাতৃসকল, মানে ধর্ম হচ্ছে গৰাকী, যিজনে এই পৃথিবীখনৰ গৰাকী সেইজনৰ শরণাপন্ন হব লাগে, হয়নে বা সেইটো কাৰণে আমাক কেতিয়াবা মন কৰিবচোন কিবা এটা খং উঠিলে জ্ঞানী লোকসকলে কয় ঐ তোকে ইমান খং উঠিছ পৃথিবী দেখি চাচোন, তাৰমানে কি পৃথিবীখনৰ সমান ধৈর্য কাৰো নাই, সেইটো কাৰণে পৃথিবীখন মাটিৰ লগত তুলনা কৰা হৈছে। ল'ৰাটো চুৱে কওক ডকাইতে কওক যিয়ে নকওক তথাপিতো যিমানে নহওক মাটি সেই তাপ মাটি তাপ কেতিয়াও এৰিব নোৱাৰে, চু হ'লেও তেওঁ ল'ৰা বুলি পেলাই ৰাইজৰ আগত স্বীকাৰ নকৰিব পাৰে তথাপিতো মাটিয়ে এৰিব নোৱাৰে, হয়নে বাৰু? পিতৃ হৈছে বোলে ধোৱা সাপ, হয়নে? ফচফচাই থাকিব, ধোৱা সাপেতো কামুৰিলে বিষ নাই, পিতৃসকলে তেনেকুৱা মৰম কৰে, মাতৃসকলে আকৌ মানে কি একেবাৰে বৰ আন্তৰিকতা মৰমটো কৰে। সেইটো কাৰণে কৈছে কি আটাইতকৈ ওখ বস্তুটো কি আকাশ, আকাশতকৈ ওখ বস্তুটো কি জন্মদাতা পিতৃ বুলি কৈছে, হয়নে বাৰু? আটাইতকৈ ডাঙৰ কি পৃথিৱীখন, পৃথিৱীখনতকৈ ডাঙৰ কোনটো কথা কৈছে মাতৃসকলক, সেইকাৰণে মাতৃসকলৰ সমান ধৈৰ্য শক্তি নাই বুলি কৈছে।
পৃথিবীখনক আপুনি মন কৈছেনে? যেনেবাই তেনেবাই গাত খান্দিছোঁ, কিবা এটা কৈছোঁ, কিবা এটা কৈছোঁ, মাটিখিনিয়ে কৈছে নেকি যে মোক ইমান অত্যাচাৰ কিয় কৰি আছা, ইমান ডাঙৰ ডাঙৰ বিল্ডিং বনাবলৈ মোক ভিটো কিয় দি আছা, কৈছেনে? নাই। যা যিটো মতে শক্তি ভক্তি হৈছে সেইটো মতে পৰ্যায়ক্ৰমে মানে সলনি হৈ হৈ গৈ আছে। গতিকে আমাকো এনেকৈ এদিন গাহে ধৰিব। কোনখিনি সময়ত গাহে বেছিকৈ ধৰিব? যেতিয়া আপোনাৰ ৰোগ ব্যাধি হ'ব, হয়নে বাৰু? কাহে পাদে হাত পানীয়ে যেতিয়া আপোনাক পাই যাব, তেতিয়া আপুনি সেই গাহ গজেন্দ্ৰ কাহিনীখিনি, আমাৰ যে মানুহৰ মৃত্যুমুখৰ অৱস্থাখিনি যে গাহ গজেন্দ্ৰ খণ্ড পঢ়ায়, কিয় কাৰণে পঢ়ায়? তাৰমানে গাহে এতিয়া যেনেকৈ মই অহংকাৰ ভাৱটো নাইকিয়া কৰিবলৈ প্ৰভু ভগৱন্তৰ ওচৰত শৰণাপন্ন হৈছে, ঠিক তেনেকৈ সকলো বুলি মায়ে মোহবিলাক ত্যাগ কৰি তুমি প্ৰভু ভগৱন্তৰ ওচৰত শৰণাপন্ন হোৱা, তেতিয়াহে তোমাৰ কামটো হ'ব। কিছুমানক কাণত ভুকিয়াই দি থাকে, কৃষ্ণ কৃষ্ণ কোৱাচোন, ৰাম ৰাম কোৱাচোন, সেইখিনি সময়ত কিন্তু কিছুমানৰ নাহে, কিন্তু কিছু লোকৰ মানে আহে। সিদিনাখন আমাৰ গাঁও অকণমান বাহিৰা কথা ওলাই গ'ল, বেয়া নাপাব, আমাৰ গাঁও আই এগৰাকী মানে বেছিদিন হোৱা নাই, ঢুকাইছে, সকাম নিকাম শেষ হৈছে। সেই আইগৰাকীক মানে আমি পাওঁ, কোনোদিনে পাৰি সদৌসনত নবহে, কোনোদিন আইসকলৰ মানে মূলৰ সেইফালে নবহে, সদায় পিছতে থাকে। কিন্তু সেই মানুহজনী মৃত্যুৰ সময়ত কৃষ্ণ কৃষ্ণ ৰাম ৰাম, কৃষ্ণ কৃষ্ণ ৰাম ৰাম, কৃষ্ণ শব্দটোতে তেওঁ মানে গুচি গ'ল। এই বস্তুটো আমি ডাইৰেক্ট আমি দেখা পাইছোঁ। গতিকে চাওক, তেওঁ ভকতিটো কেনেকুৱা কৰি আছিল, আমি হয়তো আজি ব্যাখ্যা এখনতো বহি আছোঁ, সময়মতে আমি হয়তো কৃষ্ণ শব্দটো নাহিবও পাৰে, আহিবও পাৰে, নাহিবও পাৰে। যদি পুণ্য সঞ্চয় যদি আছে, কৰ্ম যদি শুদ্ধ হৈ আছে, তেনেহ'লে আহিব, আৰু যদি কৰ্ম যদি ভুল হৈ আছে, হয়নে, পূৰ্বৰ যদি সংস্কাৰ যদি নাথাকে, তেনেহ'লে আপুনি ঢপলীয়া ফুৰিলেও নাপাব। সেইকাৰণে প্ৰভু ভগৱন্তই কৈছে, মোৰ চাৰিখন হাত, শংখ চক্ৰ গদা পদ্ম মোৰ চাৰিখন হাত, মই তোমাক যদি দিওঁ, তোমাৰ দুখন হাতে তুমি সামৰিবলৈ নোৱাৰিবা, আৰু যদি মই কিবা কাৰণত বিকৃষ্ট ঘটোঁ, মই চাৰিখন হাতে সমানে লৈ আহিম, তুমি দুখন হাতে কেতিয়াও তুমি ৰখাব নোৱাৰা, হয়নে বাৰু গুৰুসকল? গতিকে আমি অহংকাৰ, লোভ, মোহ, কাম, কোট, মদ, মাচাৰ্য, এইকেইটা হৈছে আমাৰ ৰিপু, হয়নে? এই ৰিপুকেইটাক আমি লাহে লাহে পৰিপাতি লগাই অহাটো আমাৰ যত্ন কৰিব লাগে, তেতিয়া আমাক মানে গাহে গজেন্দ্ৰই নাপায়। কেনেকৈ নাপায়? আহাৰৰ লগত বস্তুবিলাক জড়িত হৈ থাকে। আপুনি যদি খাব নলগীয়া আহাৰ এটা খায়, আপোনাৰ দেহতটো ক্ষতি কৰিবই, নহয় জানো? সত ৰজ তম তিনি গুণে আচন্দ মেৰায় বুলি কৈছে। জীৱবিলাকৰ সত ৰজ তম তিনিটা গুণ আছে, এই তিনিটা গুণ ইটোৰ পিছত সিটো মানে সামঞ্জস্য হৈ থাকে। যিসকল সিদ্ধি দেশৰ লোক, তেখেতসকলে সৎগুণী হৈছে, তেখেতলোকে সৎগুণৰ আহাৰহে কৰে, কথাটো গম পাইছেনে? সৎগুণৰ আহাৰহে তেওঁলোকে ভক্ষণ কৰে। আগৰ ঋষি মুনিসকলে ইমান বছৰ যে তপস্যা কৰিব পাৰিছিলে, কিয় পাইছিলে? তেওঁলোকে ফল মূল সৎগুণৰ আহাৰবিলাক খায়, সেইটো কাৰণে তেওঁলোক অকণমান বেছি হেৰি কৰিছে। এতিয়া কাউৰী কোলা, কুলিও কোলা, কুলি মাতটো শুনিলেই ল'ৰা ছোৱালীবিলাকে কু বুলি কোৱাৰ লগে লগে পোৱালী জয় মাত দিয়ে, কু বুলি পেলাই, ইমান সুন্দৰ মাত, হয়নে বাৰু? কিন্তু কাউৰী এজনে যদি মাত দিয়ে, কা কা কোৱাৰ লগে লগে খং উঠে, হয়নে বাৰু? তাৰমানে ইয়াৰ গুণাগুণটো এইটোৱে ক'ব বিচাৰিছোঁ, কুলি এটা মানে কি তৰুতলা তৰুতল মানে মানে ফল মূল এইবিলাক ভক্ষণ কৰি ফুৰে, সৎগুণটো ভক্ষণ কৰি ফুৰাৰ কাৰণে তাৰ মাতটো শুৱলা। কাউৰীয়ে গেলা পচা কিবা কিবি খাই পোৱাৰ কাৰণে কাউৰী মাতটো কা কা, হয়নে বাৰু? গতিকে আমিও যদি মানে সৎগুণৰ যদি আহাৰ খাবৰ কাৰণে যদি যত্ন কৰোঁ, তেনেহ'লে আমাৰ ইন্দ্ৰিয় বৰ্গবিলাকো সৎশুদ্ধি হৈ আহিব। হাতে কি কৰিব লাগিব, পাৱে কি কৰিব লাগিব, চকুৱে কি কৰিব লাগিব, মুখে কি কৰিব লাগিব, তাৰমানে কি আপোনাৰ চাৰিবেদ, চাৰিখন বেদ আমি মানিব লাগিব। বিশ্বত আমাক চাৰিখন বেদ নহয়, ছখন বেদৰ কথা আমি পাইছোঁ, হ'লেও চাৰিবেদ ঋক যজু অথব সাম, এই চাৰিখন বেদ। ঋক, ঋকবেদ মানে কি? ঋক মানে হৈছে শুনা, ঋক মানে হৈছে শুনা। তাৰপিছত যজু মানে কি? যজু মানে দৰ্শন কৰা, আপুনি ভকতক দৰ্শন কৰক। ঈশ্বৰৰ গুণানুকীৰ্তন কাণে শ্ৰৱণ কৰক, হয়নে বাৰু? তাৰপিছত অথৰ্ব বেদ বুলি কৈছে। অথৰ্ব মানে কি? অৰ্থ মানে আমাৰ যিবিলাক বাক ব্ৰহ্ম শক্তি, যিবিলাক আমাৰ বাক ব্ৰহ্ম, সেইটো হৈছে অথৰ্ব বেদ।
মুখখন থাকিল বুলিয়ে আমি যদি ডাঙৰজনক যদি সন্মান নজনোৱাকৈ যদি কথা কওঁ, সৰুজনক যদি মৰম নকৰাকৈ যদি আমি গালি গালাজ মাৰোঁ, হ'বনে বাৰু? জ্যেষ্ঠজনক সদায় আমি সন্মান জনাব লাগিব, সৰুজনক মৰম কৰিব জানিব লাগিব, বৌ ভণ্টি এইবিলাক আচৰণবিলাক মানি চলিব লাগিব, ৰীতি নীতিটো আমি জানি ল'ব লাগিব, হয়নে বাৰু? আচাৰ ব্যৱহাৰবিলাক জানি ল'ব লাগিব। এই হৈছে আপোনাৰ বাকব্ৰহ্ম। তাৰপিছত আপোনাৰ অথৰ্ববেদ গ'ল। আৰু সামবেদখন ক'ত আছে? সামবেদখন হিয়াত আছে বুলি কৈছে, য'ত নেকি প্ৰভু ভগৱন্ত ধুনীয়াকৈ অনন্ত শয্যাত থিতাবিলাকে থাকে হিয়াত। আপোনাৰ যিখন হিয়া আছে, মোৰ এখন হিয়া আছে, তেওঁ এখন হিয়া আছে, য'ত নেকি প্ৰভু ভগৱন্তৰ থিতাবিলাকে, হয়নে বাৰু? বুদ্ধিৰ দ্বাৰা চিত চেতনৰ দ্বাৰাই জাগ্ৰত কৰাই থাকে। ইঙলা পিঙলা সুষমা 72,000 নাৰীৰ ভিতৰত তিনিবিধ নাৰী আমাক ৰাখি থৈছে, ইঙলা পিঙলা সুষমা। কথাটো গম পাইছেনে? সুষমা নাৰীয়েদি, সুষমা ক'ত আছে? মস্তকৰ পৰা আপোনাৰ মানে হেৰিলৈ, মূলাধাৰলৈ, যিডাল আমাৰ মাছ ৰাজহাড়, ৰাজহাড় বুলি কওঁ, এই ৰাজহাড়ৰ মাজেৰে যিটো মানে শক্তি প্ৰদান হৈ থাকে, তাতে প্ৰভু ভগৱন্তৰ 24 ঘণ্টাত 21,600 বাৰ আপদান কৰি থাকে। কোনফালৰ পৰা? আমাৰ নাসিকাৰ পৰা আপদান কৰি থাকে। এটা আমাৰ ভাটিৰ নিচিনা, কমাৰ ভাটিৰ নিচিনা আপদান, তাৰমানে কি প্ৰাণবায়ু আৰু অপ্ৰাণবায়ু। প্ৰাণবায়ুটো হৈছে লোৱাটো, অপ্ৰাণটো হৈছে এৰি দিয়াটো। গতিকে এই যিটো প্ৰাণ অপ্ৰাণ যিটো আমি লৈ আছোঁ, সেই বস্তুটোৰ লগতে প্ৰভু ভগৱন্ত জড়িত হৈ আছে। সেইকাৰণে বায়ুৰূপে পিতৃশিৰত ভৈলা প্ৰথমত, বায়ুৰূপে যেতিয়া প্ৰভু ভগৱন্তই যেতিয়া পিতৃশিৰত যেতিয়া প্ৰৱেশ কৰিব, তেতিয়া আপোনাৰ আহি গ'ল ইন্দ্ৰিয়ৰ বৰ্গ কথা। আহিল ইন্দ্ৰিয়ৰ লিংগ, লিংগমূলে শিৱশক্তি কৰয় বসতি, লিংগমূলেদি গৈ আয় সৰূপত প্ৰৱেশ কৰি লৈ সৃষ্টিটো হয়। কি ৰূপে হৈ গ'ল? প্ৰথমতে বায়ুৰূপে। এই ব্ৰহ্মাণ্ডখন বায়ুৰ ৰূপত আছে, হয়নে বাৰু পুৰুষসকল, আইসকল? যদি অলপ বাঢ়ি গৈছে বেয়া নাপাব, মানে কথাখিনি উলিয়াইছোঁ, কিবা অসুবিধা পাইছে নেকি পুৰুষসকল? একেবাৰে সৃষ্টিৰ কথাটো ওলাই গৈছে গো, যিটো নেকি চিৰন্তন সত্য, যিটো নেকি আমি কিবা জানি আহিছোঁ, সেইখিনি কথা আপোনালোকৰ ওচৰত বেকৰ্ড কৰি গৈছোঁ। ইয়াতে যদি কিবা 19-20 হয়, আমাৰো খোৱাইদেউ আছে, যদি কিবা ভুল হৈ যায় খোৱাইদেউ অকণমান আঁতটো ধৰিব আৰু, নহয় জানো? আমিও নতুনকৈ ধৰক আমাৰ গুৰুজনা ধৰক এই উঠি যোৱা শ্ৰী ভোলাৰাম দাসদেৱ, তেখেতে মানে গোটেই আমাৰ অসমখন ভ্ৰমণ কৰাই লৈ ফুৰাইছে। কেতিয়াবা এনেকুৱা হৈ যায় সন্ধিয়া সময় 6টা বজাত বহিছোঁ, ৰাতিপুৱা 6টা বজাতহে উঠিছোঁ, তেনেকুৱা প্ৰগ্ৰাম কিছুমানকো আমাক কৰোৱাই লৈ ফুৰিছিলে। সেই গুৰুজনাৰ কৃপাতে আজি এই আসনখনত 2 এষাৰ ক'বৰ কাৰণে আপোনালোকৰ ওচৰত যত্ন কৰিছোঁ। অজানিতে যদি কিবা ভুল বাক্যও যদি ওলাইছে বা কিবা এটা যদি হৈছে, আপোনালোকে পিতৃস্বৰূপা মাতৃস্বৰূপা আপোনালোকে যদি 2-4 জ্ঞান প্ৰদান কৰে, মই বহুত আনন্দিত পাওঁ। যদি ভুলটো যদি আঙুলিয়াই দিব পাৰে বোলে এইটো এনেকুৱা নিচিনা হয় নেকি, বা এইটোৱে হ'ব লাগে, সদায় আমি শিকিবৰ কাৰণে যত্ন কৰিব লাগে, হয়নে? কোৱাই দিওঁ, শিকোৱা কথাটো শিকিব লাগিব, আপুনি শিকাৰ পিছতহে শিকাব পাৰিব। গতিকে আপুনি যদি ব্যৱহাৰটো যদি নাজানে, বেলেগকতো আপুনি নাজানিব, আপুনি ব্যৱহাৰটো পাব লাগিব, তেতিয়াহে আপুনি ব্যৱহাৰ কৰিব পাৰিব, হয়নে বাৰু? ভাল কৰা গৰাকীও নিজেই, বেয়া কৰা গৰাকীও হৈছে নিজেই। মই যদি ভাল কাম কৰি আছোঁ, মই ভাল গুণ পামি, মই বেয়া কাম কৰোঁ যদি লগতে শেষ নহয়নে বাৰু? আৰু এই কথাখিনি সমস্তখিনি জানা গৰাকী নিজৰ মনটো, আপুনি দিনটোৰ ভিতৰত আপোনাৰ মনটোৱে কি কি কৰি আহিল, কি কি কৰা নাই আপুনি নিজে জানে, আমিতো কোনো দেখা নাই। তাৰ ভিতৰত কেইটা আপুনি ভাল কাম কৰিলে, কেইটা বেয়া কাম কৰিলে, এই কথাটো আপুনি কিন্তু নিজে জানে, হয়নে বাৰু? লাজৰ কাৰণে আমি প্ৰকাশ কৰিব পৰা নাযায়। সেইকাৰণে গংগা পাৰত শুকদেৱে পৰীক্ষিত ৰজাক কৈছিল, তুমি 3টা বস্তু ত্যাগ কৰাচোন আৰু 3টা বস্তু গ্ৰহণ কৰা। তেতিয়া কৈছে গুৰুদেৱ কি কিনো? কৈছে লাজ ভয় ঘৃণা, লাজ ভয় ঘৃণা এইকেইটা ত্যাগ কৰা। তাৰপিছত কৈছে কায় বাক্য মন এইকেইটা এক কৰা। কায় মানে হৈছে দেহটো, প্ৰথমতে তুমি দেহটো পবিত্ৰ কৰি লোৱা, তোমাৰ দেহটো প্ৰথমতে পবিত্ৰ কৰি লওঁ। তাৰপিছত কৈছে বাক্য, তাৰপিছত বাক্য এইটো যিটো ব্ৰহ্ম অথৰ্ববেদৰ যে কথা কৈ গ'লোঁ, বাক ব্ৰহ্মটো বাক্যটো শুদ্ধ কৰিব দিছে। আপুনি যাকে তাকে যিকোনো এটা কথা ক'লে নহ'ব নহয়,
তার মানদণ্ড রাখি কথাটো কব লাগিব। এজন মানুহক কি ভাবত কথাটো কব লাগিব আপুনি নিজে এটা বিবেচনা কৰিব লাগিব। সেইটোকে কৈছে জ্ঞান। জ্ঞানৰ মাধ্যমে যদি আপুনি অজ্ঞানং তিমি ৰান্ধস্য জ্ঞানাঞ্জন চলাশয়া চক্ষু মিলিতন জন তস্ময় চিয়ে গুৰু নুমু নম। অজ্ঞান আন্ধাৰৰ পৰা যদি আপুনি দূৰ হ'ব লগা হয় আপুনি গুৰু শৰণ ভজিব লাগিব, গুৰুৰ শৰণাপন্ন হ'ব লাগিব। আজি গা গজেন্দ্ৰ খণ্ডত প্ৰভু ভগৱন্তৰ গুৰু হিচাপে গজেন্দ্ৰই শৰণাপন্ন হৈছে। গোবিন্দ এ ৰাম শৰণ।